kosuthuri anja বেয়া পোৱা মানুহ হয়তো নোলাবই আৰু kosuthuri বিভিন্ন লোকে বিভিন্ন ধৰণে বনায় খুবেই জুতি লগা হয় kosuthuri যিকোনোৱে আঞ্জা আজি মই হে আপোনালোকলৈ লৈ আহিছো kosuthuri এবিধ hukan মাছেৰে বনোৱা খুবেই টেষ্টি ৰেচিপি আৰু এই জুতি লগা আঞ্জাখন খালে আপোনালোকৰ ভাতৰ সৈতে বেলেগ আঞ্জাৰ প্ৰয়োজনে অনুভৱ নকৰিব ইমানে টেষ্ট হয় গতিকে আপোনালোকেও বনাই চাব আৰু ৰেচিপিটো আহকচোন চাই লওঁ তাৰ বাবে মই এয়া kosuthuri এমুঠি লৈছো এতিয়া বজাৰত সহজেই পোৱা যায় খুব ধুনিয়া ধুনিয়া kosuthuri ওলাই কুমলীয়া kosuthuri আৰু হেয়া kosuthuri খিনি মই এমুঠি লৈছো আৰু এইখিনি মই বাছি লম এটা বাটিত আৰু kosuthuri বাছুতে বহুতৰে হাত খজুৱায় হেহে মই এনেদৰে পলিথিন এখন হাতত লৈ লৈছো যিখন হাতে কটা হয় ইয়াতে লাগি থকা হয় হেহে মই পলিথিন এটা প্ৰায় হাতত এনেদৰে বান্ধি লওঁ আৰু আপোনালোককো দেখাইছো যিসকলে এনেদৰে হাতত কচু বাছিলে বা কচু গুছালে খজুৱাই তেওঁলোকে এনেদৰে পলিথিন পিন্ধি ল'ব পাৰিব দুইখন হাততো পিন্ধি ল'ব পাৰিব কিন্তু লাহে লাহে বাছি থাকিব লগা হোৱাৰ কাৰণে মই পলিথিনটো এৰাই ললো আৰু এনেদৰে কুমলীয়া kosuthuri বিলাক টুকুৰা টুকুৰকৈ কাটি লৈছো আপোনালোকে নিজৰ প্ৰয়োজন অনুসৰি যদি মানুহ বেছি হয় দুমুঠিও ল'ব পাৰিব মই এমুঠিয়ে লৈছো আৰু এইখিনি kosuthuri মই বাছি ললো আৰু গামলাটোত পানী দি তাতে নিমখ অলপ দি উতলাই লৈছো আৰু এতিয়া এখন প্লেটত লৈছো তিনিফাল বিলাহী তিনটা কেঁচা জলকীয়া ফুটামান আদা নহৰু আৰু কেইটামান জালুক আৰু লগতে এফাল পিয়াজ হৰকৈ দিব পাৰিব সোৱাদে হয় খাবলৈ আৰু লগতে মই এটা বাটিত গৰম পানীত মই বামলা মাছ কেইটুকুৰামান তিয়াই থৈছো বামলা মাছৰ হলনি আপোনালোকে যিকোনো শুকান মাছো ল'ব পাৰিব আৰু এফালে কেৰাহীত মিঠাতেল গৰম কৰি ললো আৰু তাতে মাছ কেইডোখৰ ভালদৰে ধুই অলপ ফ্ৰাই কৰি লৈছো ৰঙচুৱা হোৱালৈ বামলা মাছ দিলে বেছি সোৱাদ হয় হেহে মই এই kosuthuri আঞ্জাখনত বামলা মাছ ব্যৱহাৰ কৰিছো আৰু এই থাকি যোৱা তেলখিনিতে মই এখিলা তেজপাত দিলো আৰু তাতে কাটি লোৱা পিয়াজখিনি দি লৰাই লৈছো আৰু এতিয়া কেঁচা জলকীয়া কেইটা অলপ ভাঙি ভাঙি দি দিছো আৰু তিনটা কম হোৱা যেন লগাত আৰু এটা দি দিছো কেঁচা জলকীয়া সদায় অলপ ভাঙি দিব নহলে তেলত দিলে ফুটি যোৱাৰ চান্স থাকে আৰু খুন্দি লোৱা আদা নহৰু আৰু জালুক এচামুচ দি দিছো তাতে এতিয়া এই তেলতে দিছো মই এচামুচ জিৰা গুৰি এচামুচতকৈ অকনমান বেছি হৰকৈ ধনিয়া গুৰি আৰু এভাৰেষ্ট গৰম মছলা হয় তাৰে অকনমান দি দিছো আৰু আন্দাজ অনুসৰি হালধি দিছো গৰম মছলা অকনমান কমকৈ দিব বেছি দিলে বেয়া লাগে খাবলৈ আৰু এতিয়া মই বিলাহীখিনি কাটি লৈছিলো সেইখিনি দি দিছো যেহেতু kosuthuri খিনি আগতে বইল কৰা হৈছে সেই বিলাহীখিনি অকনমান সময় 1-2 মিনিটৰ বাবে সিজিবলৈ আগতে দিলো আৰু এতিয়া বইল হোৱা kosuthuri খিনি দি দিছো kosuthuri খিনি কোমল হোৱালৈকে বইল কৰিব আটাইখিনি ভালদৰে লৰাই ললো আৰু এতিয়া তাতে সোৱাদ অনুসৰি নিমখ দি দিছো যদি বেছি গৰম হয় জালুক কমাই দিব আৰু যেহেতু জালুকে সোৱাদটো আনে হেহে জালুক অকনমান ব্যৱহাৰ কৰিছো আৰু বেছি জ্বলা খোৱা সকলে কেঁচা জলকীয়া পৰিমাণো বঢ়াই দিব আৰু এনেদৰে ঢাকন দি অলপ সময় মুৰে মুৰে কম জুইত লৰাই আছো জুইৰ পৰিমাণটো কমাই ৰাখিব তেতিয়াহে টেষ্টটো হ'ব আৰু ধুনীয়াকৈ সিজি যাব এয়া কচুৰ পৰা সিজা পানীখিনিও ওলাই আহিছে আৰু বিলাহী গলি গৈছে ধুনীয়াকৈ আৰু তাতে এতিয়া মই ফ্ৰাই কৰি থোৱা শুকান মাছ কেইডোখৰ দি দিছো যিকোনো আঞ্জাতে জুইৰ পৰিমাণটো মিডিয়াম কৰি ৰাখিলেহে সোৱাদ হয় বেছি আৰু এনেদৰে ঢাকন দি সিজাই আছো এয়া মাছৰ সৈতে কচু আঞ্জাখন মিলি পৰিছে আৰু মাছবোৰ অকনমান ভাঙি দিছো তেতিয়াহে কচুৰ সৈতে আৰু খাবলৈ সোৱাদ হ'ব আপোনালোকে ডাঙৰকৈ বা টুকুৰা কৰি ৰাখিবও পাৰিব আৰু হেখত অকনমান চেনি দিব মই দেখাবলৈ পাহৰিলো তেতিয়া আৰু ভাল লাগে আঞ্জাখন আৰু এয়া খুব কম সময়তে kosuthuri সৈতে শুকান মাছৰ আঞ্জাখন ৰেডি হৈ গল খুবেই তৃপ্তি হয় খাবলৈ মই কিন্তু এই আঞ্জাখনত নেমু টেঙা ব্যৱহাৰ কৰা নাই আপোনালোকে ইচ্ছা কৰিলে নেমু টেঙা ৰস দিব পাৰিব ভিডিওটি কেনেকুৱা পালে জনাবলৈ নাপাহৰিব আৰু লগতে যিসকলে মোৰ চেনেলত নতুনকৈ আহিছে তেওঁলোকে চেনেলটি প্লিজ সাবস্ক্ৰাইব কৰি দিব